অভিমানবোৰে গছজোপাকো চুলে। অভিমানে কলিজাটো শব্দহীনভাৱে ভাঙি পেলালে। এধাপ এধাপকৈ শিপাই যোৱা সমস্ত অনুভৱ এটা শব্দত চুৰ মাৰ। ৰক্তাংগ কলিজাটো চুই চাবলৈ ভয় লগা হ'ল। থাকক থাকক দিয়া তেনেকৈ ভঙা কলিজাৰে বিৰিঙি উঠা ৰক্ত লাহে লাহে কৰাল বান্ধিব। বাট ঘূৰিবলৈ উভতিবলৈ সন্ধিয়া নামিছে। চৰাই চিৰিকটিয়ে আপোন বাহুলৈ উভতিছে। কিন্তু মই লক্ষ্যহীনভাৱে যাত্ৰা আৰম্ভ কৰিছো। ভয় হেৰুৱাই পেলাইছো। গছ এজোপাৰ তলত ৰৈছে। অক্সিজেন মৰমৰ কলিজাত বুকুত জমা হোৱা বিষাক্ত দুখৰ কাৰ্বন ডাই অক্সাইড ঘনাই বতাহত এৰি দিছে। গছজোপাৰ অভিমান চিৰবিদায় ললে। দূৰত থকা সেউজীয়া পথাৰ পাহাৰ সকলোৰে মৃত্যু ঘটিল। গছজোপাৰ দাঁতিত থকা